লো ফ্রেন্ডস, মই দিলদার আৰু আপোনালোকে চাই আছে নাগাৰী এণ্টাৰটেইনমেণ্ট। আজি আমি কথা পাতিম, আজি একচুৱেলি কথা পাতিম নহয়, আজি আপোনালোকক মনত পেলাই দিম যে আজিৰ পৰা প্ৰায় 2 বছৰ আগতে 8 নৱেম্বৰ 2016 চনত কথা আপোনালোকে হয়তো সকলোৰে মনত আছে, আপোনালোক হয়তো সকলোৰে মনত আছে সেই দিনটোৰ কথা। সেই দিনটোতে বন্ধ হৈছিল নোট, মানে নোটবন্দী হৈছিল বিমুদ্ৰাকৰণৰ কাৰণে। 500 টকীয়া আৰু 1000 টকীয়া নোটবিলাক বন্ধ কৰি দিয়া হৈছিল আৰু তাৰ কাৰণে হয়তো আমি সকলোৱে, প্ৰায় সকলো মানুহেই বেংকত এটিএমত শাৰী পাতি থিয় হ'ব লগা হৈছিলে। বহুত কেইঘণ্টা দিনৰ দিনটো লাইন পাতি বা শাৰী পাতি থিয় হোৱাৰ পিছতে মাত্ৰ কেইটামান টকা উলিয়াব পাৰিছিলোঁ। নিজৰ টকা উলিয়াবলৈ ইমান কষ্ট কৰিব লগা হৈছিল। আকৌ তেনেকুৱা এটা দিন আহি আছে, আকৌ ঠিক তেনেকুৱা এটা দিন আহি আছে, তেনেকুৱা হ'বলৈ গৈ আছে। কিয়, কেতিয়া আহিব সেইদিন, সকলোবোৰ তথ্য আজি আপোনালোকক দিবলৈ চেষ্টা কৰোঁ। তো বলক আৰম্ভ কৰোঁ আজিৰে ভিডিঅ'। হয় ফ্ৰেণ্ডছ, এইবাৰ বিমুদ্ৰাকৰণ বা টকা বন্ধ নহয়, মানে নোটবন্দী নহয়, এইবাৰ বেলেগ কিবা এটা হ'বলৈ গৈছে। মোক এজনে মেইল কৰিলে যে দিলদাৰদা, আমাৰ দেশত এনেকুৱা এটা পৰিস্থিতি আহিবলৈ গৈছে। মই তাৰপিছতে বহুতকেইটা আৰ্টিকল গুগলত বা বিভিন্ন ছাইটত দেখিলোঁ যে কথাটো কি হয়। মই কথাটো বিচাৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু তাৰপিছতে মোৰ হাতত বা আমাৰ নাগৰী এণ্টাৰটেইনমেণ্ট টীমৰ হাতত আহি পৰা তথ্যখিনি মই আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। বৰ্তমানলৈ আমাৰ ভাৰতবৰ্ষত প্ৰায় 2,38,000 এটিএম আছে। টোটেল এটিএম 2,38,000 আছে। আৰু এটিএমৰ যিটো সংস্থা সেইটো হ'ল কনফেডাৰেশ্যন এটিএম ইণ্ডাষ্ট্ৰি। এই ইণ্ডাষ্ট্ৰিটোৱে কোৱা অনুযায়ী আমাৰ দেশত থকা 2,38,000 এটিএমত যোৱা কিছুদিনৰ পৰা যেনেকৈ টকাৰ পৰিৱৰ্তন হ'ল, নতুন নতুন টকা আহি গ'ল, তাৰ কাৰণে ছফ্টৱেৰ আৰু হাৰ্ডৱেৰত বহুত প্ৰব্লেম দেখা গৈছে। মানে এটিএমবিলাকত বহুত পৰিমাণৰ বিসংগতি দেখা গৈছে আৰু তাৰ কাৰণে অহা মাৰ্চ মাহত, মানে 2019 চনত মাৰ্চ মাহৰ ভিতৰতে ভাৰতবৰ্ষত প্ৰায় 50% এটিএম বন্ধ কৰি দিব লগা হ'ব পাৰে। আৰু সেই বন্ধ কৰি দিয়াৰ ফলতে আমাৰ দেশত আকৌ এটা তেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হ'ব যিটো পৰিস্থিতি বিমুদ্ৰাকৰণ বা টকা বন্ধ কৰি দিয়াৰ ফলত হৈছিল। এই এটিএম বন্ধ কৰি দিয়া কিয় হ'ব, এই এটিএমবিলাক ঠিক কৰা সম্ভৱ হয় নহয় নেকি, এটিএম ঠিক কৰাৰ কাৰণে বৰ্তমান কনফেডাৰেশ্যন এটিএম ইণ্ডাষ্ট্ৰিৰ হাতত ইমানবোৰ টকা নাই আৰু এই টকাখিনি যদি বেংকে দিব লগা হয় তেতিয়াহ'লে বেংকেও বৃহৎ পৰিমাণৰ এটা লোকচান ভুগিব লগা হ'ব পাৰে। গতিকে এটা ডাঙৰ সমস্যা আমাৰ সন্মুখত খুব সোনকালে আহিব যেন আমাৰ চকুত পৰিছে। গতিকে যদি এটিএম বন্ধ কৰি দিয়া হয়, 50% এটিএম যদি বন্ধ কৰা হয়, সেই এটিএমবিলাক আকৌ ঠিক কৰালৈকে বহুত বহুত এটা ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব। এই সম্বন্ধে আমাৰ হাতত জাষ্ট এইখিনি তথ্য আহি পৰিছিল যে এটিএম কিয় বন্ধ হ'ব লগা হ'ব পাৰে বা এটিএম বন্ধ হ'ব নেকি, নোটবন্দী বা টকাবন্দীৰ কাৰণে এটিএম বন্ধ নহয়, এই ক্ষেত্ৰত যদি কেন্দ্ৰীয় চৰকাৰে বা ৰাজ্য চৰকাৰে কিবা বিহিত ব্যৱস্থা লয় বা কেন্দ্ৰীয় চৰকাৰে কিবা নতুন পদ্ধতি ওলায় তেতিয়াহ'লে নিশ্চয় এনেকুৱা পৰিস্থিতিৰ সৃষ্টি নহ'ব। বা যদি এটিএম কোম্পানীটোৱে বা এটিএম ইণ্ডাষ্ট্ৰিটোৱে বা বেংকে যদি কিবা বেলেগ ব্যৱস্থা লয় তেতিয়াহ'লে এনেকুৱা পৰিস্থিতিৰ সৃষ্টি নহ'ব। কিন্তু যদি তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা নলয়, কোনো বিহিত ব্যৱস্থা নলয়, তেতিয়াহ'লে কিন্তু আমি সঁচাকৈ আকৌ এটা নতুন সমস্যাত ভুগিবই লাগিব। তেন্তে আমাৰ হাতত যিখিনি তথ্য আছিল মই গোটেইখিনি তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰিছিলোঁ। যদি আৰু এনেকুৱা ধৰণৰ কিবা তথ্য আহে এটিএম বন্ধ হোৱাক লৈ বা তেনেকুৱা কি পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বা কি হৈ আছে সকলোবোৰ তথ্য বা তেনেকুৱা কিবা ধৰণৰ তথ্য যদি আহে বা কিবা নিউজ যদি আহে তেতিয়াহ'লে মই নিশ্চয় আপোনালোকক দিবলৈ চেষ্টা কৰিম। গতিকে এই ভিডিঅ'টোত আজি এইখিনি কথা ক'বলৈ গৈছিলোঁ। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব আৰু আপুনি কিভাৱে এটিএম বন্ধ হ'লে আমাৰ কি কি সমস্যাৰ সৃষ্টি হ'ব পাৰে, আৰু যদি আপুনি আমাৰ এই চেনেলটো নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাহৰিব। টিল দেন, টাটা, বাই।